Namaskar, Apuni Sai Se Live Hour, Moi Joint Madhav Goswami. Aji Dudiniya Bhraman Khusire, Ahomolo Ahiba Pradhan Mantri Narendra Modi. আজি বিয়লি কাজিরঙাত উপস্থিত হব দেশর প্রধানমন্ত্রী গৰাকী 18000 কোটি টকার উন্নয়নৰ বতৰা লৈ প্রধানমন্ত্রী মোদি আহিব অসমলৈ বিয়লি 4 বজাত তেজপুৰ বিমান বন্দৰত অবতৰণ কৰি কাজিরঙালৈ যাব প্রধানমন্ত্রী গৰাকী দেশৰ প্ৰথম গৰাকী প্রধানমন্ত্রী হিচাপে মোদিয়ে আজি নিশা কাজিরঙাত কটাব প্রধানমন্ত্রী গৰাকীয়ে নিশা কটাবলগীয়া কাজিরঙাৰ আৰক্ষী অতিথিখালা ইতিমধ্যে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে আনহাতে শনিবারে পুৱা 5:30 বজাত প্রধানমন্ত্রীয়ে কাজিরঙা ভ্রমণ করিব হাতি সাফারি করিব কাজিরঙার কহরা বনাঞ্চলর মিহিমুখত প্রায় 2 ঘন্টা ধরে রাষ্ট্রীয় উদ্যানখনৰ সৌন্দর্য উপভোগ করিব প্রধানমন্ত্রীর আগমন উপলক্ষে কাজিরঙার প্রবেশদ্বার নরূপত সজাই পৰাই তোলা হৈছে প্রধানমন্ত্রীর কাজিরঙা ভ্রমণে রাষ্ট্রীয় উদ্যান তথা পর্যটন উদ্যোগটোক অধিক পুষ্ট কৰি তুলিব বুলিও আশা কৰা হৈছে কাজিরঙা পৰিদৰ্শন কৰি প্রধানমন্ত্রী গৰাকী পুনে পুনে অরুণাচললৈ যাত্রা কৰিব অরুণাচলত এখন জনসভাত ভাগ লৈ বৰ্ডাৰ ৰোড অৰ্গেনাইজেচন সমুকৈ বিআৰঅএ নিৰ্মাণ কৰি উলিওৱা সেলাপাস হুৰংগ পথছোৱা মুকলি কৰিব অরুণাচলৰ পৰা পুনৰ জৰহাট ভ্ৰমণ কৰি জৰহাটৰ হুলুঙাপাৰাত উন্মোচন কৰিব লাচিতৰ খু বিখাল প্ৰতিমূৰ্তি আঢ়ৈশ গৰাকী পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে মুকলি হবলগীয়া লাচিতৰ মূৰ্তিটোৰ নাম দিয়া হৈছে সাহসিকতাৰ স্তম্ভ লাচিতৰ মূৰ্তি উন্মোচনৰ পাছত প্ৰধানমন্ত্ৰী গৰাকীয়ে জৰহাট চহৰৰ সমীপৰে মেলেং মেটেলি পথাৰত এখন বিশাল জনসভাত ভাগ ল'ব এই সভাতে প্ৰধানমন্ত্ৰী মোদীয়ে 18000 কোটি টকাৰ প্ৰকল্পৰ মুকলি তথা আধাৰশিলা স্থাপন কৰিব সাধাৰণ নিৰ্বাচনৰ পূৰ্বে প্ৰধানমন্ত্ৰীয়ে 10 দিনত 12 ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চল ভ্ৰমণসূচীৰ মাজতে অসম অৰুণাচল ভ্ৰমণ কৰিছে প্ৰধানমন্ত্ৰীৰ আগমনৰ পূৰ্বে ন ৰূপত সজাই পৰাই তোলা হৈছে ৰাষ্ট্ৰীয় উদ্যানখন ইয়া নকইনা রূপত সজাই পৰাই তোলা হৈছে ৰাষ্ট্ৰীয় উদ্যান কহৰা বনাঞ্চলৰ প্ৰৱেশ পথ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মোদীক আদৰিবলৈ এতিয়া ব্যাপক প্ৰস্তুতি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আৰক্ষীৰ অতিথি খালাও সাজু হৈ উঠিছে নৰেন্দ্ৰ মোদীৰ বাবে ইফালে 1,00,000 বন্তি প্ৰজ্বলনেৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰণি জনোৱা হৈছে নরেন্দ্র মোদীর আগমনের প্রাক সন্ধ্যা কাজিরঙালৈ আদরণি জনায় প্রধানমন্ত্রী গৰাকীক দৃষ্টিনন্দনভাবে সজাই তোলা হয় বন্তি প্রজ্বলন স্থলী বোকাখাত জেলা ক্রয়রা সন্থার খেলপথারত 1,00,000 বন্তি প্রজ্বলন করে আদরণি জনার ব্যবস্থা করে বোকাখাতবাসী এই ব্যবস্থার তদারকর কালি খেলপথারখনত উপস্থিত হয় গৈ তিনিগৰাকী মন্ত্রী ক্রমে অতুল বরা চন্দ্রমোহন পাটোয়ারী আর পীযুষ হাজরিকা 1,00,000 বন্তিরে মোদীর আগমনের প্রাক সন্ধ্যা এনেদরে মোদীক আদরণি জনওয়া হয়েছে 1,00,000 বন্তি প্রজ্বলিত এই রূপ 1,00,000 বন্তির আলোকেরে আলোকিত হয়ে উঠে ক্রীড়া খেলপথার কাজিরঙাত কেনেদরে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে কটাব বা কাজিরঙার সৌন্দর্য উপভোগ করব প্রদ্যুম্নর পিঠিত উঠি কাজিরঙার সৌন্দর্য উপভোগ করব প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে প্রধানমন্ত্রীর বাবে কাজিরঙা উদ্যান কর্তৃপক্ষে সাজু করে রাখিছে সবাতোকৈ সবল হাতি প্রদ্যুম্নক এই প্রদ্যুম্নর পিঠিত উঠিয়েই কাজিরঙা পরিদর্শন করেছিল রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে জৈব বৈচিত্র্যরারে ভরপুর কাজিরঙার নয়নাভিরাম দৃশ্যরাজি প্রধানমন্ত্রীগৰাকীয়ে যাতে সুন্দরকৈ চাব পাৰে তাৰ বাবে রাষ্ট্রীয় উদ্যান কর্তৃপক্ষই উপযুক্ত স্থান নির্বাচন করেছে প্রধানমন্ত্রীর জীপ সাফারির বাবে কাজিরঙার ভিতরের পথ উন্নীতকরণেরও ব্যবস্থা করা হয় প্রদ্যুম্নর পিঠিত উঠি হাতি সাফারি করার লগতে জীপ সাফারি করিব প্রধানমন্ত্রী মোদীয়ে আর কাজিরঙাত মোদীক আদরার প্রস্তুতি কেনেদরে চলিছে সেই বিষয়ে আমি বুঝলাম আমার নগর ব্যুরো নীলোৎপল বরা বর্তমান রাষ্ট্রীয় উদ্যানত উপস্থিত আছে নীলোৎপল আপনার সঙ্গে সংযুক্ত হয়েছো বর্তমান প্রস্তুতি কেনেদরে চলিছে এক উখল মাখল পরিবেশ মোদী আহিব কাজিরঙালৈ দেশের প্রথমগৰাকী প্রধানমন্ত্রী যিয়ে নিশা কটাব কাজিরঙাত নিশ্চয় নিশ্চয় জয়ন্ত কাজিরঙাত ইতিমধ্যে প্রস্তুতি প্রায় সম্পূর্ণ কারণ যেহেতু আজি বিয়লি 4 বজাত আহি প্রধানমন্ত্রীগৰাকী আহি উপস্থিত হবহি আর জয়ন্ত আটাইতকৈ ডাঙর কথাটো হৈছে প্রথমগৰাকী দেশের প্রধানমন্ত্রী যিগৰাকীয়ে আজি কাজিরঙাত নিশা কটাব তাক লৈ পেলাই কিন্তু ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে মই কাজিরঙার যে আমি নৈসর্গিক যি সৌন্দর্যের কথা কৈছো আমি দেখুৱাইছো বর্তমানে এয়া কাজিরঙার আমি এয়া বাগৰি ৰেঞ্জৰ পৰা দেখুৱাইছো বাগৰি ৰেঞ্জত আমি দেখুৱাইছো
যি এই স্থানত যথেষ্ট পৰ্যটকৰ সমাগম হয়। এইদৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুহাৰ পাহাৰ, বাগৰি, অগৰাতলি আৰু কহৰা এই চাৰিটা ৰেঞ্জতে যথেষ্ট পৰ্যটকৰ সমাগম হয়। কিন্তু এতিয়াৰ পৰা কাইলৈ যেতিয়া প্ৰধানমন্ত্ৰীগৰাকীয়ে জীপ চাফাৰী কৰিব, হাতী চাফাৰী কৰিব, তাৰপিছত কাজিৰঙাত পৰ্যটকৰ সংখ্যা দুগুণে বৃদ্ধি পোৱাৰ আশা কৰা হৈছে। মই জয়ন্তৰ কথা ক'ব লাগিব যে কাজিৰঙাত যি বিশ্ব বিখ্যাত এশিঙীয়া গঁড়ৰ সবাতোতকৈ ঘন বসতিস্থল, কাজিৰঙাত যি দেখিবলৈ পোৱা গৈছে যে বৰ্তমান যি যি ব্যাঘ্ৰ প্ৰকল্প, কাজিৰঙাত বাঘৰ যথেষ্ট বাঘৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে, ঠিক সেইদৰে দল হৰিণ কাজিৰঙাত পোৱা যায়। আৰু কাজিৰঙাত যি আমি দেখুৱাইছোঁ যি মহ, যি কাজিৰঙাৰ যি বনৰীয়া মহ সবাতোতকৈ বেছি ঘনত্ব কাজিৰঙাত, গতিকে যথেষ্ট এক বিশ্বৰ যিসমূহ বিখ্যাত যিসমূহ ৰাষ্ট্ৰীয় উদ্যান আছে বা যিসমূহ অভয়াৰণ্য আছে তাৰ ভিতৰত কিন্তু কাজিৰঙাৰ স্থান বহু ওপৰত। কিন্তু তথাপিও যেন কাজিৰঙা পৰ্যটনৰ ক্ষেত্ৰখনত যিমান দূৰ আগবাঢ়িব লাগিছিলে সিমান দূৰ যেন আগবাঢ়িব পৰা নাই, যাৰ পৰিপ্ৰেক্ষিতত বিগত সময়ত বিভিন্ন ধৰণৰ আলোচনা সমালোচনা হৈ আহিছে বা চৰকাৰখনে যথেষ্ট চেষ্টা কৰিছে পৰ্যটনৰ ক্ষেত্ৰখনত কাজিৰঙা আগুৱাই নিবলৈ। কাজিৰঙালৈ প্ৰতি বছৰেই বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা পৰ্যটকৰ সমাগম হয়, কিন্তু ইয়াতকৈ আৰু বেছি হ'ব লাগিছিল। কিন্তু এইবাৰ প্ৰধানমন্ত্ৰীগৰাকী যিহেতু আহিব, প্ৰধানমন্ত্ৰীগৰাকীয়ে তেওঁৰ যি কাজিৰঙাত যি হাতী চাফাৰী কৰা বা জীপ চাফাৰী কৰা বা কাজিৰঙাৰ সৌন্দৰ্যৰ বিষয়ে যেতিয়া প্ৰধানমন্ত্ৰীগৰাকীয়ে সামাজিক মাধ্যমত যেতিয়া তেওঁ পুনৰ শ্বেয়াৰ কৰিব ফটো ভিডিঅ', তাৰপিছত কিন্তু নিশ্চিতভাৱে কাজিৰঙাত পৰ্যটকৰ সংখ্যা বৃদ্ধি হ'ব। কাৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হৈছে বিশ্বৰ ভিতৰতে সৰ্বাধিক চৰ্চিত, সামাজিক মাধ্যমত সৰ্বাধিক জনপ্ৰিয় এগৰাকী ব্যক্তি, গতিকে আৰু তেওঁ যিসমূহ পোষ্ট বা তেওঁৰ যি টুইট বা কৰে এইসমূহ যথেষ্ট চৰ্চা লাভ কৰে। লাক্ষাদ্বীপৰ কথা যদি আমি উদাহৰণস্বৰূপে লওঁ, তেতিয়াহ'লে আমি দেখিবলৈ পাইছিলোঁ যে লাক্ষাদ্বীপ মালদ্বীপৰ দৰে যে এক সুন্দৰ এটা দ্বীপ ভাৰততো আছিলে, দ্বীপপুঞ্জ ভাৰতত আছিলে, সেই বিষয়ে হয়তো পূৰ্বে বিশ্বৰ জনতাই জানিব পৰা নাছিলে। কিন্তু যেতিয়াৰ পৰা প্ৰধানমন্ত্ৰী মোদীয়ে তাত গৈ পেলাই যি লাক্ষাদ্বীপৰ ফটো ভিডিঅ' শ্বেয়াৰ কৰিছিলে, তাৰপিছত দেখিবলৈ পোৱা গৈছে লাক্ষাদ্বীপৰ পৰ্যটন উদ্যোগখন এক নতুন নতুন গতি লাভ কৰিছে। একেই কথা কাজিৰঙাৰ ক্ষেত্ৰতো পৰিলক্ষিত হ'ব, সকলোৱে আশা কৰিছে। মই পুনৰ কৈছোঁ, যিটো ৰেঞ্জত বৰ্তমান আমি আছোঁ ইয়াত প্ৰায়ে গড় দেখিবলৈ পোৱা যায়। কিন্তু এটা সময় এনেকুৱা আছিলে, এটা সময় আছিলে যেতিয়া প্ৰাক্তন বনমন্ত্ৰী ৰকিবুল হুছেইন যেতিয়া কংগ্ৰেছৰ যেতিয়া মন্ত্ৰী আছিলে, বনমন্ত্ৰীৰ দায়িত্বত আছিলে, সেই সময়ছোৱাত প্ৰতি মাহে 7-8টাকৈ গড়, আনকি 24 ঘণ্টা দুটা গড় হত্যা হৈছিলে। আৰু 2014 চনৰ নিৰ্বাচনৰ পূৰ্বে যেতিয়া প্ৰধানমন্ত্ৰী মোদী অসমলৈ আহিছিলে তেতিয়া কিন্তু প্ৰতিখন সভাতে কাজিৰঙাৰ গড় হত্যা নিশ্চিতভাৱে প্ৰধানমন্ত্ৰীৰ আগমনে ৰাষ্ট্ৰীয় উদ্যানখনৰ মান আৰু দুগুণে বৃদ্ধি কৰিব, বিশ্ব পৰ্যটন ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে বিশ্বত আৰু অধিক প্ৰসাৰ লাভ কৰিব মোদীৰ এই আগমনৰ লগে লগে সেই আশাই কৰা হৈছে এইখিনি মুহূৰ্তত। নীলোৎপল সংযুক্ত হৈ থাকক, আমি দিগন্ত হাজৰিকা যোৰহাটৰ পৰা আমাৰ সাংবাদিক দিগন্ত সংযুক্ত হৈছে। দিগন্ত, একেদৰে কাজিৰঙাত যেনেকুৱা প্ৰস্তুতি, যোৰহাটতো একেই প্ৰস্তুতি মোদীক আদৰিবলৈ। অসমৰ গৌৰৱ বীৰ লাচিত বৰফুকনৰ সুবিশাল প্ৰতিমূৰ্তি উন্মোচন কৰিব মোদীয়ে, লক্ষাধিক লোকৰ সমাগম হ'ব মেলেং মেটেলি পথাৰত, গতিকে প্ৰস্তুতি বৰ্তমান কেনেদৰে চলিছে? যত চাওক, এই যিখিনি কথা নীলোৎপলে ইতিমধ্যে অৱগত কৰিছে যে যেনেকৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা বিশ্বৰ বুকত পুনৰবাৰ জিলিকিব প্ৰধানমন্ত্ৰীৰ জৰিয়তে, ঠিক সেইদৰে দীৰ্ঘ সময় এটা সুদীৰ্ঘ সময় অনাদৃত হৈ থকা, অনাদৃত বুলি এইকাৰণেই কৈছোঁ যে লাচিত জাতীয় বীৰ লাচিত বৰফুকনক চিনাকি কৰাই দিয়াৰ বাবে, বিশ্ববাসীৰ মাজত চিনাকি কৰাই দিয়াক লৈ পূৰ্বতেই এনেধৰণৰ প্ৰকল্প হাতত ল'ব পাৰিলেহেঁতেন, কিন্তু সেয়া নহ'ল যদিও বৰ্তমানৰ চৰকাৰখনে সেই কামটো কৰিলে যে বিশ্বৰ বুকুত জাতীয় বীৰ লাচিত বৰফুকনক প্ৰতিষ্ঠা কৰিবৰ অৰ্থে 450 বছৰীয়া লাচিত বৰফুকনৰ জন্ম জয়ন্তী উপলক্ষে কেইবাটাও কাৰ্যসূচী ল'লে। আৰু তাৰ শেহতীয়া যিটো কাৰ্যসূচী, সেই কাৰ্যসূচীটোৱে হৈছে যে সৰ্ববৃহৎ প্ৰতিমূৰ্তি স্থাপন, আৰু যিটো প্ৰতিমূৰ্তি উন্মোচন কৰিব দেশৰ প্ৰধানমন্ত্ৰীয়ে কাইলৈ, আৰু প্ৰধানমন্ত্ৰীয়ে এই প্ৰতিমূৰ্তি, জাতিজনৰ প্ৰতিমূৰ্তি উন্মোচন কৰাৰ লগে লগে কিন্তু উৎসুকতা বাঢ়িব বিশ্ববাসীৰ মাজত, যিহেতু বিশ্বৰ এগৰাকী ক্ষমতাশালী নেতা, বিশ্ববাসীৰ চিনাকি নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, আৰু তেওঁ যেতিয়া উন্মোচন কৰিব, তেওঁৰ সেই ফটো যেতিয়া ছ'চিয়েল মিডিয়াত আপলোড হ'ব বা বিভিন্ন সংবাদ মাধ্যমত প্ৰচাৰ হ'ব, তেতিয়া কিন্তু উৎসুকতা বাঢ়িব বিভিন্ন দেশৰ পৰ্যটকসকলৰ মাজত যে জাতীয় বীৰ লাচিত বৰফুকন প্ৰকৃতাৰ্থত কোন, বা দা ষ্টেচু অফ ভেলাৰ কি, এই কথাটো চৰ্চা হ'ব। আৰু লগে লগে কিন্তু অসমৰ যি পৰ্যটন খণ্ড, সেই পৰ্যটন খণ্ডত কিন্তু সুদূৰপ্ৰসাৰী প্ৰভাৱ পৰিব। আমি
যেহেতু আপুনি এটা কথা সুধিছে যে কাইলৈৰ কাৰণে প্ৰস্তুতি কেনে চলিছে বা ইয়াত নিৰাপত্তা জড়িত প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ এই কথা এই কথাখিনি যদি আমি কওঁ যে কাইলৈৰ কাৰণে যোৰহাটবাসী প্ৰায় সাজু হৈ আছে সকলোৱে অধিক উৎসুকতাৰে বাট চাইছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক বৰমৰ জননেতাগৰাকীক যে কাষতে যিহেতু পাব আৰু তাক লৈ সকলোৰে মাজত উৎকণ্ঠা উৎসুকতা আছে আৰু এইটো যিটো বিষয় এই বিষয়টো কাইলৈ যিহেতু প্ৰধানমন্ত্ৰীয়ে মই পূৰ্বতে উল্লেখ কৰাৰ দৰেই যে জাতীয় বিৰোধীৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব এটা ঐতিহাসিক ক্ষণ হ'ব ঐতিহাসিক ক্ষণ কাইলৈৰ বাবে সকলোৱে অপেক্ষা কৰিছে ইতিমধ্যে কালি এক সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো জনাইছে বিশেষকৈ উজনি অসমৰ লোকসকলক এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ আহ্বানো জনাইছে মুখ্যমন্ত্ৰীগৰাকী মুঠৰ ওপৰত এক ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব কাইলৈ সমগ্ৰ ৰাজ্যবাসী আৰু যোৰহাটৰ মেলেং মেটেলি পথাৰৰ জনসভাত ভাগ ল'বলৈ এখন বিশেষ বাহনত যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে মণ্ডপ কেইবাহাজাৰ লোকে একেলগে ভাগ ল'ব পৰা ব্যৱস্থা কৰা হৈছে এই বিশেষ বাহনখন গেৰুৱা ৰঙৰ এই বাহনখন মোদীয়ে এই বাহনখনত উঠিয়েই মেলেং মেটেলি পথাৰত প্ৰৱেশ কৰিব এক ৰেলীত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে আৰু এই ৰেলীখনত এই বাহনখনত উঠিয়ে জনতাক সম্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে বাহনখনো সুন্দৰ ৰূপত সজাই পৰাই তোলা হৈছে বিশাল মণ্ডপ সজাই পৰাই তোলা হৈছে মেলেং মেটেলি পথাৰতে বিশাল জনসভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে এয়া বিশাল মণ্ডপ সাজু কৰি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হ'ব ইতিমধ্যে আমাৰ সাংবাদিক দিগন্ত হাজৰিকাই জনাইছে এক ৰেলীত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে মেলেং মেটেলি পথাৰৰ এই জনসভা সম্বোধন কৰিব য'ত 18,000 কোটি টকাৰ প্ৰকল্পৰ মুকলি আৰু আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে লগতে আমি জনাই আহিছোঁ বিশ্বৰ ঐতিহ্যক্ষেত্ৰ কাজিৰঙাত দৰ্শন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে দেশৰ ইতিহাসত প্ৰথমবাৰৰ বাবে কাজিৰঙা দৰ্শনৰ বাবে আহিব প্ৰধানমন্ত্ৰী হিমালয়ৰ পাদদেশত অৱস্থিত কাজিৰঙাৰ জৈৱ বৈচিত্ৰ্যৰে আকৰ্ষিত কৰি আহিছে দেশ বিদেশৰ প্ৰকৃতিপ্ৰেমীসকলক বিবিধ বৈচিত্ৰতা লুপ্তপ্ৰায় বন্যপ্ৰাণীৰ বিচৰণভূমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আছে 100 বছৰতকৈও অধিক পুৰণি ইতিহাস ব্ৰিটিছৰ শাসনৰ সময়তে পোহৰলৈ আহিছিল কাজিৰঙাৰ বৈচিত্ৰময় জীৱকুলৰ কাহিনী সেই সময়ৰ ভাইচৰয় লৰ্ড কাৰ্জনৰ পত্নী মেৰী কাৰ্জনে অবিভক্ত কাজিৰঙা দৰ্শন কৰাৰ পিছতে সলনি হৈছিল কাজিৰঙাৰ পৰিচয় 1904 চনত হাতীত উঠি কাজিৰঙা দৰ্শনৰ সময়তে লৰ্ড কাৰ্জনৰ পত্নী মেৰী কাৰ্জনে দেখিবলৈ পাইছিল বিশ্ববিখ্যাত তথা সেই সময়ত প্ৰায় বিলুপ্ত এশিঙীয়া গঁড়ৰ ভৰিৰ ছাপ ইয়াৰ পিছতে লেডী কাৰ্জনৰ অনুৰোধত 1905 চনত কাজিৰঙাক সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰে ব্ৰিটিছ চৰকাৰে লাহে লাহে কাজিৰঙাত নিষিদ্ধ কৰা হয় সকলো ধৰণৰ চিকাৰ পূব হিমালয়ৰ জৈৱ বৈচিত্ৰ্যৰ উল্লেখনীয় অঞ্চল হিচাপে স্বীকৃতি লাভ কৰা অসমৰ গৌৰৱ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক সজাই পৰাই তোলা হৈছে সকলো দিশৰ পৰা উল্লেখযোগ্য যে কাজিৰঙা ভ্ৰমণ কৰা নৰেন্দ্ৰ মোদী হ'ব দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী উল্লেখযোগ্য যে 1916 চনত কাজিৰঙাক অভয়াৰণ্য হিচাপে ঘোষণা কৰা হৈছিল 1938 চনৰ পৰা কাজিৰঙাত সকলো চিকাৰ নিষিদ্ধ কৰা হয় 1950 চনত কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে নামাকৰণ কৰা হয় আৰু 1968 চনত কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান 2006 চনত কাজিৰঙাক ব্যাঘ্ৰ সংৰক্ষণ ক্ষেত্ৰ হিচাপেও স্বীকৃতি প্ৰদান কাজিৰঙা সংৰক্ষিত বনাঞ্চল হিচাপে 2005 চনত 100 বছৰ অতিক্ৰম কাজিৰঙাৰ জৈৱ বৈচিত্ৰ্যৰে সমৃদ্ধিশালী এখন ৰাষ্ট্ৰীয় উদ্যান যি গ্ৰীষ্মপ্ৰধান সেমেকা পৰ্ণপাতী অৰণ্যৰে গঠিত ৰাষ্ট্ৰীয় উদ্যানখন কাজিৰঙাৰ মাজেৰে ব্ৰহ্মপুত্ৰকে ধৰি 4খন নৈ বৈ গৈছে পূব হিমালয়ৰ জৈৱ বৈচিত্ৰ্যৰ উল্লেখনীয় স্থানত আছে কাজিৰঙা প্ৰজাতিৰ বিবিধতা আৰু দুৰ্লভতা কাজিৰঙাৰ অন্যতম বৈশিষ্ট্য কাজিৰঙাৰ সৰ্বাধিক ঘনত্বৰ ঢেকীয়াপতীয়া বাঘৰ বসতিস্থল দল হৰিণ বনৰীয়া মহ হাতীৰ অন্যতম বসতিস্থল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু এই ৰাষ্ট্ৰীয় উদ্যানত প্ৰধানমন্ত্ৰীৰ ভ্ৰমণে এক অনন্য মাত্ৰা প্ৰদান কৰিব বিশ্বৰ মানচিত্ৰত নীলোৎপল বৰা আছে আমাৰ সৈতে সংযুক্ত হৈ নীলোৎপল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু বীৰ লাচিত বৰফুকন দুয়োটাই অসমৰ গৌৰৱ
অসমীয়ার স্বাভিমান, অসমীয়ার আবেগ আর কাজিরঙা দর্শন করে বীর লাচিতর প্রতিমূর্তি উন্মোচন করব দেশের প্রধানমন্ত্রীগিয়ে। নিশ্চয় নিশ্চয়, জয়ন্ত কাজিরঙাই হোক বা বীর লাচিত, দুয়ো কিন্তু অসমীয়ার স্বাভিমান, অসমীয়ার আবেগ, অসমীয়ার গৌরব। কাজিরঙার যে এশিঙিয়া গড়, অসমীয়ার গৌরব, মই পুনৰ এটা কথা কৈছোঁ যে যি কাজিৰঙাৰ যি জৈৱ বৈচিত্ৰ্যৰ কথা আপুনি ইতিমধ্যে উল্লেখ কৰিছে, 2005 চনত ইতিমধ্যে 100 বছৰ অতিক্ৰম কৰিলে কাজিৰঙা সংৰক্ষিত বনাঞ্চলে, 2005 চনলৈকে এই সময়ছোৱাত কাজিৰঙা যথেষ্ট ঘাত প্ৰতিঘাত অতিক্ৰম কৰিছে। কিন্তু সৰ্বাধিক কাজিৰঙা ক্ষতিগ্ৰস্ত হৈছিলে যেতিয়া কাজিৰঙাত অবাধ হাৰত গড় হত্যা হৈছিলে। কাজিৰঙাৰ যি গড় হত্যাই সমগ্ৰ বিশ্বতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিলে, সমগ্ৰ বিশ্বৰ প্ৰকৃতিপ্ৰেমীৰ হৃদয় ব্যথিত কৰিছিলে। প্ৰাক্তন বনমন্ত্ৰী ৰকিবুল হুছেইনৰ সময়ত হোৱা সেই যি গড় হত্যাৰ যি বাবে সেই সময়ত, কিন্তু তাৰপিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যেতিয়া ক্ষমতালৈ আহিছিল তেওঁ কৈছিল যে কাজিৰঙাত গড় হত্যা বন্ধ কৰা হ'ব, আৰু তাৰপিছত যি কাজিৰঙাত যি গড় হত্যা বন্ধ কৰি দেখুৱালে সেই কথাই কিন্তু ৰাইজক নিশ্চিতভাৱে আকৰ্ষিত কৰিছে। মই পুনৰ কৈছোঁ, দিগন্ত ইতিমধ্যে উল্লেখ কৰিছে যে বীৰ লাচিতৰ যি সুউচ্চ প্ৰতিমূৰ্তি যে নিৰ্মাণ কৰা হৈছে, এনে কাম আগতেও কৰিব পৰা গ'লহেঁতেন বা এনেসমূহ কাম কৰাৰ কথা কোৱা হৈছে, কিন্তু কামখিনি কৰি কোনো নেদেখুৱালে। বৰ্তমান যি উত্তৰ পূৰ্বাঞ্চলত যি সৰ্বাধিক গুৰুত্ব দিয়াৰ কথা কৈছে, উত্তৰ পূৰ্বাঞ্চলত যি বিভিন্ন ধৰণৰ প্ৰকল্প হৈছে, আৰু তাৰ লগতে যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, যি অসমীয়াৰ আবেগ, কাজিৰঙাৰ এশিঙীয়া গড়, যি অসমীয়াৰ গৌৰৱ, সেই কাজিৰঙাখনক কোনো এগৰাকী প্ৰধানমন্ত্ৰীয়ে কিন্তু গুৰুত্ব প্ৰদান কৰা নাছিলে। আৰু নৰেন্দ্ৰ মোদীয়ে আহি যে আজি নিশা কটাব, নৰেন্দ্ৰ মোদীয়ে আহি যে কাজিৰঙাত হাতী চাফাৰী কৰিব, কাইলৈ যেতিয়া নৰেন্দ্ৰ মোদীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ফটো বা এনেধৰণৰ ভিডিঅ'সমূহ যেতিয়া সামাজিক মাধ্যমত শ্বেয়াৰ কৰিব, তাৰপিছত কিন্তু অসমীয়া ৰাইজ দুগুণে উৎসাহিত হ'ব। আৰু কাজিৰঙা অসমীয়া ৰাইজ উৎসাহিত হোৱাই নহয়, কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখনলৈ নতুন গতি আহিব। কাৰণ আপুনি ইতিমধ্যে উল্লেখ কৰিছে, দল হৰিণ, ঢেকীয়াপতীয়া বাঘ, এশিঙীয়া গড়, হাতী, বনৰীয়া মহ, যিসমূহ দুষ্প্ৰাপ্য যি জীৱ জন্তু কাজিৰঙাত পোৱা যায় ব্যাপক হাৰত, মই পুনৰ দেখুৱাইছোঁ, বনৰীয়া মহক মই দেখুৱাইছোঁ, হাড়গিলা চৰাই আছে, এনেদৰে বিভিন্ন ধৰণৰ পৰিভ্ৰমী পক্ষীৰে কাজিৰঙা ভৰি থাকে। কাজিৰঙাত কেৱল মাত্ৰ চৰাই চিৰিকটি নহয়, উদ্ভিদ, আনকি সোণালী বাঘেও পৰ্যটকৰ সন্মুখত ধৰা দিছে। নিশ্চয় নিশ্চয়, সোণালী বাঘেও ধৰা দিছে। গতিকে কাজিৰঙাই প্ৰতি বছৰে কিন্তু কাজিৰঙাত আন ঠাইসমূহ নোপোৱা বিভিন্ন ধৰণৰ জীৱ জন্তু কাজিৰঙাত পোৱা যায়, বন্যপ্ৰাণী পোৱা যায়, সেয়ে কিন্তু কাজিৰঙাক বিশ্ব ঐতিহ্য ক্ষেত্ৰ বুলি কোৱা হয়। আৰু সেই কাজিৰঙাৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰত যিমান যি হাৰত পৰ্যটক আহিব লাগিছিলে তাতকৈ যথেষ্ট কম হৈছে। এইবাৰ প্ৰধানমন্ত্ৰীগৰাকী অহাৰ পিছত নিশ্চয় মোদী অহাৰ লগে লগে ইয়াৰ প্ৰচাৰ আৰু প্ৰসাৰ আৰু অধিক বৃদ্ধি পাব, আৰু ৰাষ্ট্ৰীয় উদ্যানলৈ আকৰ্ষণ বিশ্বৰ পৰ্যটকসকলৰ মাজত বৃদ্ধি পাব, আৰু সেইবাবে যথেষ্ট গুৰুত্ব বহন কৰিছে মোদীৰ এই আগমন। ধন্যবাদ জনাইছো নীলোৎপল, লগতে দিগন্ত হাজৰিকা আপোনাকো ধন্যবাদ জনাইছো। তিয়কৰ পৰা মেলেং মেটেলি পথাৰৰ পৰিৱেশ আপুনি দেখুৱাইছে আমাক, আৰু এনেদৰে মোদীক আদৰিবলৈ প্ৰস্তুতি এতিয়া তুংগত, ৰাষ্ট্ৰীয় উদ্যানখনত, লগতে যোৰহাট জিলা প্ৰশাসনৰ ব্যস্ততা এতিয়া তুংগত। অসম ভ্ৰমণৰ মাজতে তথা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণৰ পাছতে প্ৰধানমন্ত্ৰীগৰাকীয়ে অৰুণাচল ভ্ৰমণ কৰিব। এই ভ্ৰমণতে প্ৰধানমন্ত্ৰীগৰাকীয়ে মুকলি কৰিব চেলা পাছ। 697 কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ কৰা হৈছে চেলা পাছৰ সুৰংগ। 11.315 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই সুৰংগৰে বছৰৰ 12 মাহে LAC লৈ যাতায়াত সুনিশ্চিত হ'ব। নিমিষতে স্থানান্তৰ কৰিব পৰা যাব সীমান্তলৈ সেনাৰ সামগ্ৰী। 2019 চনৰ ফেব্ৰুৱাৰী মাহত মোদীয়ে স্থাপন কৰিছিল চেলা পাছৰ সুৰংগৰ আধাৰশিলা। 1300 ফুট উচ্চতাত অৱস্থিত চেলা পাছৰ সুৰংগ, এই সুৰংগই টাৱাঙলৈ সুগম কৰিব যাতায়াত। বছৰৰ 12 মাহে LAC লৈ যাতায়াত সুনিশ্চিত কৰিব এই সুৰংগই। সীমান্তলৈ সেনা সামগ্ৰী নিমিষতে স্থানান্তৰ কৰিব পৰা যাব। পূৰ্বতে বালিপাৰা টাৱাং সংযোগী পথ বছৰৰ কেইবামাহ বন্ধ হৈ থাকে। তুষাৰপাতৰ ফলত যাতায়াতত বিঘিনি ঘটিছিল পূৰ্বৰ এই পথছোৱাত। 2019 চনৰ ফেব্ৰুৱাৰীত মোদীয়ে স্থাপন কৰিছিল আধাৰশিলা। 11.315 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই সুৰংগ নিৰ্মাণত ব্যয় হৈছে 697 কোটি। এই প্ৰকল্পৰ অধীনত নিৰ্মাণ কৰা হৈছে 2টা সুৰংগ, এটা 980 মিটাৰ দৈৰ্ঘ্যৰ আৰু আনটো 1.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ। 1962 চনত 20 অক্টোবৰত চীনা সৈন্যই মেকমোহন লাইন অতিক্ৰম কৰি টাৱাং সীমান্তইদি ভাৰতত প্ৰৱেশ কৰিছিল।
এমাহৰ বিভীষিকাৰ অন্ত পেলাই একপক্ষ যুদ্ধবিৰতি ঘোষণা কৰি চীনা সেনা ঘূৰি গৈছিল। চীনে অৰুণাচলক আজিও নিজৰ অংগ বুলি দাবী কৰে। ভাৰতৰ অবিচ্ছেদ্য অংগ অৰুণাচলক চীনৰ পৰা সুৰক্ষা প্ৰদানৰ দিশত চেলা সুৰংগই নিৰ্ণায়ক ভূমিকা পালন কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এটা ভাল খবৰ, ৰন্ধন গেছ চিলিণ্ডাৰৰ দাম হ্ৰাস পাইছে। প্ৰতিটো চিলিণ্ডাৰৰ মূল্য 100 টকাকৈ হ্ৰাস কৰা হৈছে। আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উপলক্ষে প্ৰধানমন্ত্ৰীৰ ঘোষণা, প্ৰতিটো চিলিণ্ডাৰৰ মূল্য 852 টকা। ৰন্ধন গেছ চিলিণ্ডাৰৰ দাম হ্ৰাসৰ সিদ্ধান্ত, প্ৰতিটো চিলিণ্ডাৰৰ মূল্য 100 টকাকৈ হ্ৰাস কৰা হৈছে। আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উপলক্ষে প্ৰধানমন্ত্ৰীৰ এই বৃহৎ ঘোষণা, আৰু সেই মৰ্মে প্ৰতিটো চিলিণ্ডাৰৰ মূল্য এতিয়াৰে পৰা 852 টকা হ'ব। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষকক গ্ৰেপ্তাৰ। ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নৃপেন দাসক। অমৃতপাল সিঙৰ জিম্মাৰ পৰা কাৰাগাৰতে জব্দ কৰা হৈছিল মোবাইল। কেন্দ্ৰীয় কাৰাগাৰত জব্দ কৰিছিল বহু আপত্তিজনক সামগ্ৰী। 17 ফেব্ৰুৱাৰীত আৰক্ষীয়ে জব্দ কৰিছিল চিম কাৰ্ড, টিভিৰ ৰিমট, স্পাই কেমকে ধৰি আপত্তিজনক সামগ্ৰী। আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ঘটনা সন্দৰ্ভত টুইট কৰিছিল। ঘটনা সন্দৰ্ভত পঞ্জীয়ন কৰা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে নৃপেন দাসক। উল্লেখযোগ্য যে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত ভয়ংকৰ ঘটনা সংঘটিত হৈছিল। কাৰাৰুদ্ধ হৈ থকা খালিস্তানী উগ্ৰপন্থী অমৃতপাল সিং থকা NSA চেলত জব্দ হৈছিল বৃহৎ পৰিমাণৰ চিম কাৰ্ড, টিভিৰ ৰিমট, স্পাই কেমকে ধৰি আপত্তিজনক সামগ্ৰী। জেলৰ পৰাই খালিস্তানীয়ে অব্যাহত ৰাখিছিল ৰাষ্ট্ৰ বিৰোধী কাৰ্যকলাপ। NSAৰ অধীনত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কাৰাৰুদ্ধ হৈ আছে অমৃতপাল সিং। যোৱা বছৰৰ 23 এপ্ৰিলত পঞ্জাৱত গ্ৰেপ্তাৰ কৰাৰ পিছত ডিব্ৰুগড়ৰ জেললৈ নিক্ষেপ কৰা হৈছিল অমৃতপাল আৰু তেওঁৰ 10 সহযোগীক। স্বাভাৱিকতে এতিয়া প্ৰশ্ন উঠিছে যে কেনেকৈ কাৰাগাৰৰ ভিতৰত অমৃতপাল বাহিনীয়ে চিম কাৰ্ড পালে, আৰু তাকে লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। তদন্ত ঘোষণা কৰিছিল আৰু সেই তদন্তৰ অন্তত অৱশেষত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষকক গ্ৰেপ্তাৰ কৰা হৈছে। ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নৃপেন দাসক। এইজন নৃপেন দাসেই অমৃতপাল সিঙক মোবাইলকে ধৰি বিভিন্ন আপত্তিজনক সা সামগ্ৰী যোগান ধৰাৰ তথ্য লাভ কৰা হৈছে। ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক জেছিম আহমেদৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছোঁ। জেছিম, এই মুহূৰ্তৰ ডাঙৰ খবৰ যে নৃপেন দাস, কাৰাগাৰ অধীক্ষক নৃপেন দাসক গ্ৰেপ্তাৰ কৰা হৈছে। এইজন নৃপেন দাসেই অমৃতপাল সিঙক সেই আপত্তিজনক সা সামগ্ৰীসমূহ যোগান ধৰাৰ তথ্য লাভ কৰা হৈছে। হয় হয় জয়ন্ত, যোৱা নিশাৰ পৰা ডিব্ৰুগড় আৰক্ষীয়ে এই গোটেই গোচৰটো, যি গোচৰটো আছিলে আচলতে 17 ফেব্ৰুৱাৰীতে জি পি সিঙে টুইট কৰিছিলে অসম আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকীয়ে, তাৰ পাছতে সিদিনাই 17 তাৰিখে পুৱাৰ ভাগতে টুইটৰ পাছত পিছবেলালৈ কেন্দ্ৰীয় কাৰাগাৰত আৰক্ষীৰ এটা দলে, ডিব্ৰুগড় আৰক্ষীৰ এটা দলে তদন্ত আৰম্ভ কৰিছিলে, আৰু তদন্ত কৰাৰ পাছতে মোবাইল হেণ্ডছেট, কীপেড মোবাইলৰ হেণ্ডছেট ইত্যাদি সামগ্ৰী, আপত্তিজনক সামগ্ৰী অমৃতপালৰ যি কক্ষ আছে আচলতে NSAৰ যিসমূহ কক্ষ আছে সেই কক্ষত পাইছিলে, আৰু তাৰ পাছতেই গোটেই ঘটনাৰ তদন্ত ক্ষিপ্ৰতৰ হৈছিলে। আৰু ক্ষিপ্ৰতৰ হোৱাৰ পাছতেই যোৱা নিশাৰ পৰা ডিব্ৰুগড় আৰক্ষীয়ে যথেষ্ট গুৰুত্ব সহকাৰে এই তদন্ত প্ৰক্ৰিয়াত অধিক কটকটীয়া ব্যৱস্থা গ্ৰহণ কৰিছিলে, আৰু তাৰ পাছতেই নৃপেন দাস, যিগৰাকী জেল অধীক্ষক ডিব্ৰুগড়ৰ, তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড় বৰ্তমান ডিব্ৰুগড়ৰ এইখন সদৰ থানাতে বৰ্তমানলৈকে ৰখা হৈছে, আৰু তেওঁৰ সোধা পোছা অব্যাহত ৰখা হৈছে। আৰু গোটেই বিষয়টো যদি চাব যোৱা যায়, NSAৰ দৰে এটা গুৰুত্বপূৰ্ণ গোচৰত, আচলতে দেশৰ নিৰাপত্তাৰ লগত জড়িত এটা গোচৰত জড়িত লোকৰ হাতত মোবাইল পোৱা, সেইসকল লোকে হাতত মোবাইল পোৱাৰ দৰে এটা ডাঙৰ ঘটনা বুলি ক'ব লাগিব। তেনেধৰণৰ ঘটনাত জেল অধীক্ষক হিচাপে দায়িত্বত থকা যিগৰাকী অধীক্ষক, জেলৰ অধীক্ষক নৃপেন দাস, তেওঁ দায়বদ্ধ হয়, আৰু সেইবাবেই আচলতে এই তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতৰ কৰা হৈছিলে, আৰু এইদৰে তেওঁক বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে আৰু সোধা পোছা অব্যাহত ৰখা হৈছিলে। কেনেকুৱা ধৰণৰ গোচৰ আৰোপ কৰা হৈছে এই মুহূৰ্তত জেছিম নৃপেন দাসৰ বিৰুদ্ধে? কাৰণ এজন ৰাষ্ট্ৰদ্ৰোহীক সহায় কৰা একেই অপৰাধ চাব গ'লে।
নিশ্চয় জয়ন্ত, সেই গোটেই বিষয়টো আচলতে অতিকৈ গুৰুত্বপূৰ্ণ আৰু আটাইতকৈ স্পৰ্শকাতৰ। দেশৰ নিৰাপত্তা জড়িত হৈ আছিলে, দেশৰ নিৰাপত্তাৰ লগত জড়িত এটা বিষয়ত ইমান উপহাস কৰা, আচলতে সহজেই লোৱাৰ দৰে বিষয় আচলতে এই এই গোটেই প্ৰক্ৰিয়াটোত জড়িত হৈছিলে, আৰু সেইবাবেই আচলতে ধৰণৰ ব্যৱস্থা আচলতে কটকটীয়া ব্যৱস্থা। হয়, ডিব্ৰুগড় আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ আচলতে গোটেই গোচৰটোৰ আৰক্ষীয়ে নিজৰ গোচৰ তৰাৰ পাছতে আচলতে এই তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে। কিছু সময়ৰ পাছতে ডিব্ৰুগড় আৰক্ষী অধীক্ষকৰ পৰা আদি কৰি শীৰ্ষ আৰক্ষী বিষয়াসকলে বৰ্তমানলৈকে তেনেধৰণৰ কোনো তথ্য প্ৰকাশ কৰা নাই। অকল গ্ৰেপ্তাৰ হৈছে বুলি, মাত্ৰ গ্ৰেপ্তাৰ হোৱা বুলিহে বৰ্তমানলৈকে তথ্য প্ৰকাশ কৰিছে। গোটেই গোচৰ সন্দৰ্ভত কিছু সময়ৰ পাছতে পৰৱৰ্তী প্ৰতিবেদনত হয়তো আমি স্পষ্ট কৰিব পাৰিম, যেতিয়া ডিব্ৰুগড় আৰক্ষীয়ে সমগ্ৰ তথ্য ৰাজহুৱা কৰিব। ধন্যবাদ জেছিম, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু জেছিমে জনাইছে কিছু সময় পিছতে আৰক্ষীয়ে ৰাজহুৱা কৰিব এইজন নৃপেন দাস, যিয়ে নেকি সমগ্ৰ নিৰাপত্তাৰ ব্যৱস্থাকে উপহাস কৰিছে। এগৰাকী কাৰাগাৰৰ অধীক্ষক ৰক্ষকেই ভক্ষকৰ ৰূপ ধাৰণ কৰিছে। এন এছ এ চেলত কেনেদৰে এগৰাকী অপৰাধীক, ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত অভিযুক্তক বিভিন্ন ধৰণেৰে সহায় কৰি আহিছিল, আৰু এইজন নৃপেন দাসক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰা গোচৰত। লাইভ আৰু সম্প্ৰচাৰ আমি অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।